ৰাজ্যৰ টিচাৰসকলৰ যি অনলাইন এটেণ্ডেঞ্চ দিয়াৰ কাৰণে ৰিমছ এপৰ প্ৰৱৰ্তন কৰা হৈছে। এই এপছক লৈ শিক্ষকসকলৰ পৰা বিভিন্ন ধৰণৰ অভিযোগ আহিছে যে শিক্ষকসকলৰ এই এপছটো ব্যৱহাৰ কৰিলে গোপনীয়তা ভংগ হ'ব। আৰু যোৱাকালি এজন শিক্ষকে এই ৰিমছ এপৰ কাৰণে আত্মহত্যা কৰা বুলিও এটা বাতৰি প্ৰকাশ পাইছে। চ' এই সম্পৰ্কে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণজ পেগু ডাঙৰীয়াই কি কৈছে, আজিৰ বাতৰি প্ৰকাশ পাইছে। চ' আমি যদি বাতৰিটো চাওঁ, শিক্ষামন্ত্ৰীৰ ঘোষণা, ৰিমছ এপৰ পৰা কাৰো গোপনীয়তা ভংগ নহয়। ৰিমছ এপক লৈ সংজ্ঞা কৰিবলগীয়া একো নাই, এই এপটোৰ পৰা কাৰো কোনো গোপনীয়তা ভংগ নহয়। এই মন্তব্য শিক্ষামন্ত্ৰী ডাক্তৰ ৰণজ পেগুৰ। ৰিমছ এপৰ জৰিয়তে বিদ্যালয়ত শিক্ষকৰ উপস্থিতি তথ্য বাধ্যতামূলক কৰাৰ পাছতেই ৰাজ্যজুৰি যি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, এই সন্দৰ্ভত নিজৰ মন্তব্য প্ৰকাশ কৰি মন্ত্ৰীজনে কয় যে হোৱাটছএপ, ফেচবুক আদি যি ধৰণৰ এপ, তেনেধৰণৰ এটা এপেই হৈছে ৰিমছ এপ। ইয়াৰ পৰা কোনো গোপনীয়তা ভংগ নহয়। দেশী বিদেশী কোম্পানীৰ এপসমূহ যদি আমি নিজৰ মোবাইলত ব্যৱহাৰ কৰিব পাৰোঁ, তেনেস্থলত বিভাগৰ শিক্ষা বিভাগৰ এটা এপ ব্যৱহাৰ কৰিব নোৱাৰাৰ কাৰণ কি বুলিও প্ৰশ্ন তোলে মন্ত্ৰীগৰাকীয়ে। আনহাতে আজি ডিমত এজন শিক্ষকে ৰিমছ এপৰ বাবে মৃত্যু হোৱা বুলি যি অভিযোগ উত্থাপিত হৈছে, এই সন্দৰ্ভত মন্ত্ৰীজনে কয় যে প্ৰকৃততে তেওঁ কিয় আত্মহত্যা কৰিলে, এই সন্দৰ্ভত সকলো দিশ চালি জাৰি চোৱা হ'ব। ইতিমধ্যে ঘটনা সন্দৰ্ভত প্ৰতিবেদন বিচৰা হৈছে বুলি কৈছে। ইফালে ৰাজ্যৰ উচ্চ শিক্ষা অনুষ্ঠানসমূহত কৰ্মৰত একাংশ শিক্ষকৰ পি এইচ ডি ডিগ্ৰী ভুৱা বুলি যি বাতৰি প্ৰকাশ পাই আহিছে, সেই সন্দৰ্ভত মন্ত্ৰীজনে কয় যে সময় সময় শিক্ষা বিভাগে শিক্ষকসকলৰ পি এইচ ডিৰ লগতে আন আন ডিগ্ৰীসমূহ পৰীক্ষা কৰে। চ' এতিয়াও সেইখিনি কৰি আছে। যদিহে কোনো শিক্ষকৰ ডিগ্ৰী ভুৱা বুলি প্ৰমাণিত হয়, তেনেহ'লে তেওঁৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি তেখেতে কয়। এই ক্ষেত্ৰত চৰকাৰে কোনো ধৰণৰ আপোচ নকৰে বুলি স্পষ্ট কৰি দিয়ে শিক্ষামন্ত্ৰীগৰাকীয়ে। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিলে। ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব। প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল, আৰু লগত থকা ন'টিফিকেশ্যন বেলটো অল কৰি দিব যাতে মোৰ এইটো চেনেলত আপলোড হোৱা এনেকুৱা লেটেষ্ট ইনফৰ্মেশ্যনসমূহ অনায়াসে চাবলৈ পায়।